অঁ নমস্কাৰ মোৰ নাম বাসন্তী শইকীয়া মোৰ বৰ্তমান বয়স তেপন্ন বছৰ মই ঊনৈছশ অষ্টাশী চনতে মেট্ৰিক পাছ কৰিলোঁ তাৰ ছয়ত্ৰিছ বছৰৰ পাছত আজি হায়াৰ ছেকেণ্ডেৰী ফলাফলত মানে মই দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছোঁ মোক খুব ভাল লাগিছে মোৰ বৰ্তমান ঘৰত অকল মানুহজন আৰু মই থাকোঁ মোৰ ল'ৰা বোৱাৰী ঘৰত কোনো নাথাকে বোৱাৰী থাকে যোৰহাট জেভিকেল তাই এম এ পঢ়িছে ল'ৰাটো থাকে শিৱসাগৰত সি আৰ্মি কেম্পত গা আৰ্মি গাড়ী চলাই মোৰ ছোৱালী দুজনী বিয়া দিলোঁ আমি দেউতাকে মই ঘৰত থাকোঁ মই অংগনবাড়ী কৰোঁ বি এলো কৰোঁ বহুত ঘৰুৱা সমস্যাৰ মাজত মই পঢ়ি এই ফলাফলত অৱতীৰ্ণ হোৱাৰ কাৰণে মই নিজকে বহুত সুখী মানিছোঁ মই মানে পৰীক্ষা মই চবৰে সহযোগতে দিছোঁ পৰীক্ষা মই অংগনবাদী কৰোঁ যদিও মই এক টাইম স্কুললৈ যাওঁ আহি মানুহজন নাথাকে তেওঁ থাকে দোকানত মোৰ পু বোৱাৰীৰ ঘৰত কোনো নাথাকে চবেই শিক্ষিত সিহঁতৰ চবৰে মানে অনুপ্ৰেৰণাত মোৰ ভাইটিও অনুপ্ৰেৰণা আছে বোৱাৰীহঁতৰ অনুপ্ৰেৰণা চবৰে অনুপ্ৰেৰণা মোৰ সহকৰ্মীসকলেও আছে অনুপ্ৰেৰণাত মই মানে ঘৰৰ ঘৰুৱা দায়িত্বৰ মাজতে সুৰুঙা বুজি মই চৰকাৰী দায়িত্বও পালন কৰিছোঁ ঘৰুৱা দায়িত্বও পালন কৰিছোঁ তাৰ মাজতে মই চেক বুজি সুৰুঙা বুজি যিকণ পাৰোঁ অধ্যয়ন কৰিছোঁ কৰি মেলি পৰীক্ষাটো দি চালোঁ দি ফলাফলটো ইমান হ'ব বুলি আশা কৰা নাছিলোঁ মাত্ৰ পাছ কৰিম বুলিয়ে ভাবিছিলোঁ কাৰণ ছয়ত্ৰিছ বছৰ মূৰত পৰীক্ষা দিছোঁ গতিকে পাছ কৰাটোকে আশা কৰিছিলোঁ কিন্তু আশা কৰাতকৈ অলপ আগবাঢ়িলোঁ যে সেইটোক লৈ মই সুখী আৰু মই মানে চবকে ধন্যবাদ দিছোঁ মই এইটো প্ৰথম পৰীক্ষা দি আৰু নিদিওঁ বুলিয়ে ভাবিছিলোঁ এই ভাইটিয়ে আহি খুব জোৰ কৰিলে আৰু মোৰ লগৰ ক'লে যে পৰীক্ষাটো দিয়ক পাছ কৰিব তাৰপৰা চবে সহায় সহযোগত গ'লোঁ গৈ মানে দিলোঁগৈ আৰু পৰীক্ষাটো আপতীয়া হাইস্কুলতে এইবাৰ প্ৰথম হাই ছেকেণ্ডেৰী কাপটো আৰম্ভ হৈছে গতিকে আমি প্ৰথম বেষ্ট হিচাপে আমাক ছাৰেও বহুত অনু অনুপ্ৰেৰণা দিলে শিক্ষক বাকীসকলেও আমাক মানে অনুপ্ৰেৰণা দিলে হাইহি হাই ছেকেণ্ডেৰীতে পৰীক্ষা চেণ্টাৰ হ'ল তাতে পৰীক্ষা দিলোঁ তাতো ভাল পালোঁ চবকে ভাল পাই পৰীক্ষা দি ফলাফল বৰ্তমান এইটো ওলালে যে সেইটোক লৈ মই বিৰাট সুখী এতিয়া আৰু আপুনি উচ্চ শিক্ষা ল'বনে ভাবিছোঁ কিন্তু ল'ৰা বোৱাৰীকো সুধিব লাগিব আৰু মোৰ মানুহজনকো সুধিব লাগিব কাৰণ জীৱনত পঢ়া শেষ নহয় মই মানে চেষ্টা কৰিম বুলি ভাবিছোঁ আৰু যি হ'লেও ওচৰতে এনেকৈ কণ্টেক্ট যাব পৰাকৈ পঢ়িব পৰাকৈ যদি হেৰি কৰিব পাৰোঁ সুবিধা কৰিব পাৰোঁ তেতিয়াহ'লে বি এ এডমিশ্যনটো কৰিম বুলি ভাবিছোঁ মোৰ মানে ভৱিষ্যতে বি এ পাছ কৰাৰ আশা এটা আছে চাকৰি আৰু মোৰ ন বছৰ আছে গতিকে মই মানে ভৱিষ্যতলৈ যদি বি এটো পাছ কৰিব পাৰোঁ মই ল'ৰা বোৱাৰীৰ আগত সেইটোত বহুত সুখী হ'ম বুলি ভাবিছোঁ মানে